নমস্কাৰ আমি আজি ৰাষ্ট্ৰসংঘৰ খিলঞ্জীয়া লোকৰ অধিকাৰ চনডৰ কিছু দফা পুনৰ অসমৰ ৰাইজৰ জ্ঞাতাৰ্থে আমি অৱগত কৰিব খুজিছোঁ অনুচ্ছেদ বীজ অনুচ্ছেদ বীচৰ একত খিলঞ্জীয়া লোকসকলৰ নিজৰ ৰাজনৈতিক অৰ্থনৈতিক আৰু সামাজিক ব্যৱস্থা বা অনুষ্ঠানবোৰ প্ৰতিপালন আৰু উন্নয়ন কৰাৰ বাবে খিলঞ্জীয়া মানুহৰ অধিকাৰ আছে লগতে নিজৰ সকলো পৰম্পৰাগত আৰু অৰ্থনৈতিক ব্যৱস্থাত মুক্তভাৱে নিজকে নিয়োজিত কৰিব পাৰে তথা নিজস্ব জীৱিকা আৰু উন্নতি উপভোগ কৰাৰ ক্ষেত্ৰত নিশ্চিতভাৱে ৰক্ষা কৰিব পাৰে অনুচ্ছেদ বিছৰ দুইত উল্লেখ আছে শিলঞ্জীয়া মানুহ তেওঁলোকৰ নিজস্ব জীৱিকা আৰু উন্নতিৰ পৰা বঞ্চিত হ'লে শিলঞ্জীয়াসকলৰ ন্যায় আৰু উপযুক্ত প্ৰতিকাৰ পোৱাৰ অধিকাৰ থাকিব অনুচ্ছেদ একৈছৰ এক খিলঞ্জীয়া মানুহৰ নিজস্ব অৰ্থনীতি আৰু সামাজিক ব্যৱস্থাৰ লগতে শিক্ষা জীৱিকা বৃত্তিগত প্ৰশিক্ষণ আৰু আৰু পুনৰ প্ৰশিক্ষণ ঘৰ স্বাস্থ্য প্ৰণালী সামাজিক নিৰাপত্তাৰ ক্ষেত্ৰত কোনো ধৰণৰ পক্ষপাত নোহোৱাকৈ উন্নত কৰাৰ বাবে অধিকাৰ আছে অনুচ্ছেদ একৈছৰ দুইত উল্লেখ আছে অৰ্থনৈতিক আৰু সামাজিক ব্যৱস্থাৰ উন্নতিৰ বাবে জটি নপৰাকৈ য'ত প্ৰয়োজন তাত প্ৰয়োজনীয় ব্যৱস্থা নিশ্চিত কৰিবলৈ ৰাষ্ট্ৰই বিশেষ ব্যৱস্থা লোৱা উচিত শিলঞ্জীয়াৰ জে জ্যেষ্ঠ লোক মহিলা যুৱক শিশু শাৰীৰিকভাৱে অক্ষম লোকৰ বিশেষ প্ৰয়োজন আৰু অধিকাৰৰ প্ৰতি নিৰ্দিষ্ট গুৰুত্ব দিব লাগিব অনুচ্ছেদ বাইছৰ একত উল্লেখ আছে এই চনদৰ ঘোষণাসমূহ কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত শিলঞ্জীয়া জ্যেষ্ঠ লোক মহিলা যুৱক শিশু আৰু শাৰীৰিকভাৱে অক্ষম ব্যক্তিৰ অধিকাৰ আৰু বিশেষ প্ৰয়োজনৰ প্ৰতি নিৰ্দিষ্ট গুৰুত্ব দিব লাগিব অনুচ্ছেদ বাইছ দুই শিলঞ্জীয়া মহিলা আৰু শিশুৱে যাতে সকলো ধৰণৰ পক্ষপাত আৰু হিংসাৰ পৰা সম্পূৰ্ণ সুৰক্ষা আৰু নিশ্চয়তা লাভ কৰিব পাৰে তাৰ বাবে ৰাষ্ট্ৰই শিলঞ্জীয়া লোকৰ সৈতে পূৰ্ণ সহযোগিতাৰে ব্যৱস্থা লৈ নিশ্চিত কৰা উচিত অনুচ্ছেদ তেইছ শিলঞ্জীয়া লোকসকলৰ নিজৰ উন্নতি সম্পৰ্কীয় কাৰ্যৰ অগ্ৰাধিকাৰ আৰু কৌশল নিৰ্ণয় কৰিবলৈ অধিকাৰ থাকিব এই ক্ষেত্ৰত স্বাস্থ্য ঘৰ আৰ্থিক অৱস্থা সামাজিক অনুষ্ঠান আদিত বিশেষভাৱে সক্ৰিয় অংশগ্ৰহণ কৰিব পাৰিব আৰু সম্ভৱপৰ ক্ষেত্ৰত এইবোৰ তেওঁলোকৰ নিজস্ব অনুষ্ঠানৰ জৰিয়তে পৰিচালনা কৰিব পাৰিব ঊনৈচছেদ চৌব্বিছ এক শিলঞ্জীয়া লোকে তেওঁলোকৰ পৰম্পৰাগত ঔষধৰ প্ৰতি আৰু তাক প্ৰতিপালন কৰাৰ বাবে লগতে তেওঁলোকৰ স্বাস্থ্য প্ৰণালী বিশেষ ঔষধি গছ জন্তু আৰু খনিজ পদাৰ্থ ৰক্ষা কৰিবলৈ অধিকাৰ থাকিব লগতে শিলঞ্জীয়া ব্যক্তিসকলৰ কোনো ধৰণৰ পক্ষপাত নোহোৱাকৈ সকলো ধৰণৰ সামাজিক আৰু স্বাস্থ্যসেৱা উপভোগ কৰিবলৈ অধিকাৰ থাকিব অনুচ্ছেদ চৌব্বিছ দুই শিলঞ্জীয়া ব্যক্তিৰ সৰ্বোচ্চমানৰ শাৰীৰিক আৰু মানসিক স্বাস্থ্যসেৱা ভোগ কৰিবলৈ সমান অধিকাৰ আছে ৰাষ্ট্ৰই তেওঁলোকক ক্ৰমান্বয়ে এই পৰ্যায়লৈ লৈ যাবৰ বাবে প্ৰয়োজনীয় ব্যৱস্থা লোৱা উচিত অনুচ্ছেদ পঁচিছ শিলঞ্জীয়া লোকে পৰম্পৰাগতভাৱে আহৰণ কৰা তেওঁলোকৰ নিৰ্দিষ্ট ধৰ্মীয় সম্বন্ধ থকা বা আন ধৰণে দখল কৰা আৰু ব্যৱহাৰ কৰা মাটি অঞ্চল পানী সাগৰৰ উপকূলীয় অঞ্চল আৰু আন সম্পদসমূহ প্ৰতিপালন আৰু সবল কৰিবলৈ শিলঞ্জীয়া লোকৰ অধিকাৰ আছে আৰু এই ক্ষেত্ৰত ভৱিষ্যত বংশধৰৰ বাবে ৰক্ষা কৰিবলৈও দায়িত্ব আছে অনুচ্ছেদ ছাব্বিছ এক শিলঞ্জীয়া লোকসকলে পৰম্পৰাগতভাৱে আহৰণ কৰা দখল কৰা বা আন ধৰণে অধিকাৰ কৰা বা ব্যৱহাৰ কৰা মাটি অঞ্চল আৰু সম্পদৰ ওপৰত অধিকাৰ থাকিব অনুচ্ছেদ ছাব্বিছ দুই খিলঞ্জীয়া লোকসকলে আহৰণ ব্যৱহাৰ উন্নয়ন আৰু নিয়ন্ত্ৰণ কৰিবলৈ যিবোৰ মাটি অঞ্চল আৰু সম্পদ তেওঁলোকে পৰম্পৰাগতভাৱে আহৰণ কৰিছে বা আন ধৰণে দখল বা ব্যৱহাৰ কৰিছে বা আন ধৰণে নিজৰ অধিকৃত কৰিছে বা অৰ্জন কৰিছে তাৰ ওপৰত অধিকাৰ থাকিব অনুচ্ছেদ ছাব্বিছ তিনি ৰাষ্ট্ৰই খিলঞ্জীয়াসকলৰ পৰম্পৰা ৰীতি নীতি আৰু ভূমি দখল পদ্ধতিৰ প্ৰতি সম্পূৰ্ণ সন্মান জনায় এনে মাটি অঞ্চল আৰু সম্পদসমূহক আইনী স্বীকৃতি আৰু সুৰক্ষা দিব লাগিব অনুচ্ছেদ সাতাইছ ৰাষ্ট্ৰই শিলঞ্জীয়াসকলৰ সহযোগত তেওঁলোকৰ পৰম্পৰাগত আইন ৰীতি নীতি পৰম্পৰা আৰু ভূমি আইনৰ স্বীকৃতি দি তেওঁলোকে ভোগ দখল কৰি অহা মাটি অঞ্চল আৰু সম্পদৰ ওপৰত থকা তেওঁলোকৰ অধিকাৰ সুৰক্ষিত কৰিবলৈ পক্ষপাধীন মুক্ত ন্যায়সন্মত স্বচ্ছ ব্যৱস্থা গ্ৰহণ কৰি তাক কাৰ্যকৰী কৰিব শিলঞ্জীয়া লোকৰ এই পদ্ধতিত অংশগ্ৰহণ কৰাৰ অধিকাৰ থাকিব অনুচ্ছেদ আঠাইছ এক শিলঞ্জীয়া মানুহে পৰম্পৰাগতভাৱে আহৰণ কৰা বা আন ধৰণে দখল বা ব্যৱহাৰ কৰা মাটি অঞ্চল আৰু সম্পদবোৰ তেওঁলোকৰ মুক্ত আগতীয়া অনুমতি আৰু সন্মতি নোহোৱাকৈ বাজেয়প্তা কৰা দখল কৰা ব্যৱহাৰ কৰা বা ধ্বংস কৰাৰ অধিকাৰ ৰাষ্ট্ৰৰ নাথাকিব খিলঞ্জীয়া লোকসকলে এইবোৰ পুনৰুদ্ধাৰৰ জৰিয়তে প্ৰতিকাৰ কৰিবলৈ বা যেতিয়া এয়া সম্ভৱ নহয় তেতিয়া ন্যায়সংগতভাৱে নিয়ম অনুসৰি আৰু যুক্তিসংগতভাৱে ক্ষতিপূৰণ পাবলৈ অধিকাৰ থাকিব ঊনৈছ শ আঠাইছ দুই ক্ষতিপূৰণৰ ক্ষেত্ৰত সংশ্লিষ্ট ব্যক্তি অন্য ধৰণে সন্মত নহ'লে ৰাষ্ট্ৰই ক্ষতিপূৰণ হিচাপে সমান গুণগত মানৰ পৰিমাণ বা সম আৰ্থিক মূল্যৰ মাটি অঞ্চল আৰু সম্পদ দিব লাগিব বা আন কোনো ক্ষতিপূৰণ ব্যৱস্থা গ্ৰহণ কৰিব লাগিব অনুচ্ছেদ ঊনত্ৰিছ এক শিলঞ্জীয়া লোকৰ অধিকৃত মাটি অঞ্চল আৰু সম্পদৰ পৰিৱেশ আৰু উৎপাদন ক্ষমতাৰ ক্ষেত্ৰত সুৰক্ষিত আৰু সংৰক্ষণৰ ব্যৱস্থা কৰিবলৈ অধিকাৰ থাকিব ৰাষ্ট্ৰই শিলঞ্জীয়া লোকৰ এনে সংৰক্ষণ আৰু সুৰক্ষাৰ ব্যৱস্থাৰ প্ৰতি কোনো ধৰণৰ বৈষম্য নোহোৱাকৈ সহায়কাৰী কাৰ্য প্ৰয়োগ কৰিবলৈ নিশ্চিতভাৱে কাৰ্যকৰী ব্যৱস্থা প্ৰতিষ্ঠা কৰিব লাগিব অনুচ্ছেদ ঊনত্ৰিছ দুই শিলঞ্জীয়া লোকৰ মাটি বা অঞ্চলত তেওঁলোকৰ মুক্ত আগতীয়া অনুমতি আৰু জ্ঞাতসন্মতি নোহোৱাকৈ কোনো বিপদসংকুল আৱৰ্জনাৰ মজুতকৰণ বা অসুৰক্ষিত সমাৱেশ ঘটাব নোৱাৰিব অনুচ্ছেদ ঊনত্ৰিছ তিনিত এনে সামগ্ৰীৰ ফলত আক্ৰান্ত হোৱা খিলঞ্জীয়া লোকৰ স্বাস্থ্য পুনৰুদ্ধাৰ কৰিবলৈ নিৰীক্ষণ কৰিবলৈ লালন পালন কৰিবলৈ প্ৰয়োজন হোৱা ধৰণে ৰাষ্ট্ৰই কাৰ্যকৰী ব্যৱস্থালৈ উপযুক্তভাৱে প্ৰয়োগ কৰিব লাগিব